মহাজাতি ইণ্টু টুৱেণ্টি ফ'ৰ লাইভৰ বিশেষ অনুষ্ঠান সান্ধ্য আবৃত্তি ৰাজ্যখনৰ স্বনামধন্য সাহিত্যিক ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈৰ আজি একৈছ সংখ্যক স্মৃতি দিৱস প্ৰতিটো যশা সাহিত্যিকগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি তেওঁৰে ছাত্ৰ আবৃত্তিকাৰ বিশ্বজ্যোতি শইকীয়াৰ কণ্ঠত ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈৰ মৰ্মান্তিক শীৰ্ষক কবিতাটোৰ আবৃত্তি আগবঢ়াইছোঁ মহাজাতি লাইভৰ দৰ্শক শ্ৰোতাৰ বাবে কবিতাৰ নাম মৰ্মান্তিক কবি ডৰ নিৰ্মল প্ৰভা বৰদলৈ তেওঁক মই যোৱাগৈ দেখিছিলোঁ বেলি লহিওৱাৰ পৰত পথাৰৰ বংকী আইদি মূৰত জাপি কান্ধত মেটমৰা দুটা ডাঙৰীৰ জিৰিক জিৰিক মাত তেওঁৰ পিছে পিছে গলগৈ আঘোণৰ সোণবৰণীয়া ৰ'দ খেৰৰ চুবুৰীটো বাঁহ বননিৰ কেঁচা আলিটো আৰু গান গোৱা জাগ জাক গৈ আছিল আৰু কোনে জানে তেওঁ আৰু এই জন্মত উভতি আহিবনে নে নাহে ধন্যবাদ বৰ্ণ টু ফিট বিভিন্ন মানসিক প্ৰত্যাহ্বানৰ মুখামুখি হ'বলৈ অনুপ্ৰাণিত কৰিব পৰা এখন বিশেষ গ্ৰন্থ আপোনাৰ আৰু আপোনাৰ শিশুটিৰ শাৰীৰিক আৰু মানসিক প্ৰত্যাহ্বানৰ শক্তিশালীভাৱে মুখামুখি হ'বলৈ আজিয়ে ক্ৰয় কৰক বৰ্ণ টু ফিট এমাজনতো উপলব্ধ